ছুপাৰ প্ৰাইমৰ আৰম্ভণিতেই বিগ ইছ্যু অৱশেষত বহু বিতৰ্ক আৰু জল্পনা কল্পনাৰ পিছত কংগ্ৰেছে ঘোষণা কৰিলে অসমৰ প্ৰাৰ্থীৰ নাম বাৰটা সমষ্টিত কংগ্ৰেছে প্ৰকাশ কৰিলে প্ৰাৰ্থীৰ নাম অৱশ্যে লখিমপুৰ আৰু ডিব্ৰুগড়ত এতিয়াও ঘোষণা কৰা নাই প্ৰাৰ্থী গৌরব গগৈক যাট সমষ্টিৰ কংগ্রেস প্রার্থী হিসাবে ঘোষণা হৈছে শোণিতপুরত কংগ্রেসের প্রার্থী প্রেমলাল গঞ্জু ধুবরীত কংগ্রেসের প্রার্থী রখিবল হুসেন নগাঁত প্রদ্যুৎ বরদলে কাজির রোজলীনা টির্কি কোকরাঝারত গর্জন মূশাহারি বরপেটাত দীপ বায়ন গুৱাহাটীত মীরা বরঠাকুর করিমগঞ্জ হাফিজ রশিদ চৌধুরী শিলচর সূর্যকান্ত সরকার টিফুত ইংলেং দরং ওদালগুড়ি মাধবাজবংশী এলোকর নাম ঘোষণা করা হয়েছে আজি আনুষ্ঠানিক রূপত বহু জল্পনা কল্পনা হল বহু প্রতীক্ষার অন্তত অবশেষত কংগ্রেসে প্রার্থী তালিকা ঘোষণা করলে রাজধানী দিল্লী আর যেহেতু প্রথম অৱস্থাত এই সমগ্র লৈ প্রার্থীক লৈ ব্যাপক রূপত চর্চা হয়ে আছিল বহুতে বহু কথা কেছিল কিন্তু অবশেষত আনুষ্ঠানিক রূপত এই তালিকা প্রকাশ পাইছে অবশ্যই নগাঁও আর যাতত গোটাই খেলখনে যে ইফাল সিফাল হয়ে পড়ল যের প্রার্থীত্ব পালে গৌরব গগৈ আর নগাঁওরপর প্রদ্যুৎ বরদলে যেহেতু প্রদ্যুৎ বরদলে নিজের স্থিতি অলর অসর হয়ে আছে কেছে মানে সিটিং এমপি যে যেই তাত টিকট পাব লাগিব নিশ্চিত হব লাগে বারে বারে প্রদ্যুৎ বরদলে সেই ইফালে গৌৰৱ গগৈয়ে গগৈ দিনটোত নগাঁৱত নগাঁও চলাই আছিল কিন্তু প্রার্থিত্ব পালে পৰা স্বাভাৱিকতে ইয়াত কংগ্ৰেছ দলৰ এটা নিৰ্দিষ্ট গেম প্লেন আছে তেওঁলোকে হয়তো বিশেষ কৌশল অবলম্বন কৰিছে বা আন কেতবোৰ কাৰক ইয়াত থাকিব পাৰে আৰু ৰকিবুল হুসেন অত্যন্ত গুৰুত্বপূৰ্ণ এজন প্ৰাৰ্থী আৰু অখিবুল হুছেনে ধুবুৰীত নিজৰ প্ৰাৰ্থীত তেওঁ পাম বুলি তেওঁ নিশ্চিতভাৱেই কৈছিলে আৰু সেয়েহে কালিৰে পৰাই তেওঁ প্ৰচাৰ চলাই আছিলগৈ ধুবুৰীত আৰু আজি তেওঁৰ নামো আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল মীৰা বৰঠাকুৰ মীৰা বৰঠাকুৰে গুৱাহাটীত প্ৰচাৰ চলাই আছিল তেওঁ বাছে বাছে গৈছিল মানুহৰ ঘৰে ঘৰে গৈছিল আৰু তেতিয়া তেওঁ কৈছিল যে মই নিজৰ বাবে ভোট বিচৰা নাই গণতন্ত্ৰৰ বাবে ভোট বিচাৰিছোঁ আৰু সেইগৰাকী মীৰা বৰঠাকুৰে গুৱাহাটীৰ পৰা টিকট পাবলৈ সক্ষম হ'ল এতিয়াও কিন্তু লখিমপুৰৰ প্ৰাৰ্থীৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই বাৰখন আসনৰ নাম বাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে তাৰ বিপৰীতে লখিমপুৰৰ আসনৰ প্ৰাৰ্থীৰ নাম এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই তাতো ৰহস্যৰ সৃষ্টি হৈছে কি কাৰণত সেই আসনখনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই আৰু ডিব্ৰুগড়ৰ ক্ষেত্ৰত হয়তো অসম জাতীয় পৰিষদক সেই সমষ্টিটো লোকসভা সমষ্টিটো এৰি দিব পাৰে তাৰে সম্ভাৱনা বেছি সেইটো আনুষ্ঠানিকভাৱে কোনো কথা এতিয়ালৈকে কংগ্ৰেছৰ তৰফৰ পৰা কোৱা নাই মুঠতে কংগ্ৰেছৰ এই প্ৰাৰ্থী তালিকাক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক চৰ্চা হোৱা আৰু দিল্লীত আজি আনুষ্ঠানিক ৰূপত ঘোষণা কৰা হ'ল এই প্ৰাৰ্থীসকলৰ নাম আমি কেন্দ্ৰীয় নেতাৰ কংগ্ৰেছ দলৰ ভাষ্য শুনাইছো रकीबुल हुसैन आसाम बरपेटा दी बयाल आसाम दरंग उदलगुरी माधव राजवंशी आसाम गौहटी श्रीमती मीरा बरथुकर् गोस्वामी आसाम दिभू जोयराम इंगलिंग आसाम करीमगंज

प्रथम प्रतिक्रिया तो मैं अपने कांग्रेस दल के नेतृत्व के प्रति आभार प्रकट करता हूं एक बहुत बड़ी जिम्मेवारी उन्होंने मेरे कंधों पे सौंपी है और इस जिम्मेवारी के प्रति पूरे जोर और शोर से हम चुनावी मैदान में हम उतरेंगे और जीतेंगे और इसीलिए मैं खुश हूं कि अब आ, क्योंकि ये लिस्ट फाइनल हो चुकी है तो हम अपनी जो लक्ष्य है हमारा जो मकसद है वो अब तय हो चुका है और फिर कुछ ही दिनों के बाद हम अपनी रणनीति तैयार करेंगे लक्ष्य निर्धारण रणनीति प्रस्तुत कर এতিয়া স্বাভাৱিকতে কংগ্ৰেছৰো প্ৰাৰ্থী তালিকা ঘোষণা হৈ গ'ল তাৰপাছতে এতিয়া ৰণত নমাহে কথা এতিয়া নিৰ্বাচনী প্ৰচাৰবোৰ তুংগত উঠিব কোনে কেনেধৰণে নিৰ্বাচনী প্ৰচাৰ চলায় সেয়া হ'ব গুৰুত্বপূৰ্ণ নগাঁও সমষ্টিৰ কথা ইতিমধ্যে কৈছোঁ প্ৰদ্যুৎ বৰদলৈ তেওঁ যিহেতু দুহেজাৰ ঊনৈছ চনত তাৰ পৰা জয়ী হৈছিল আৰু এইবাৰো তেওঁ নিজৰ প্ৰাৰ্থিত্ব সেইটো সমষ্টিৰ পৰা তেওঁ বিচাৰিছিল অৱশেষত প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱৰ পৰা টিকট পাবলৈ সক্ষম হৈছে এতিয়া লক্ষণীয় হ'ব যুঁজখন কেনেধৰণে প্ৰদান কৰাৰ পিছত নগাঁও ৰাজী ভৱন ভৰি পৰিছে প্ৰদ্যুৎ বৰদলৈ পোষ্টাৰ মই দেখুৱাইছো এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে পুনৰ কৈছে এগৰাকী প্ৰাক্তন মন্ত্ৰী তথা বিধায়কে প্ৰদ্যুৎ বৰদলৈ হাতা অভিযান আৰম্ভ কৰিছে প্ৰদ্যুৎ বৰদলৈ ইয়াৰ পৰা আঁতৰাই বেলেগ প্ৰাৰ্থী ইয়াত অনাৰ চেষ্টা কৰিছিলে বিভিন্ন বাতৰি চৰ্চা হৈছিলে কিন্তু প্ৰদ্যুৎ বৰদলৈ প্ৰতি কংগ্ৰেছ হাইকামাণ্ডে পুনৰ বিশ্বাস দেখুৱালে মই দেখুৱাইছোঁ নগাঁও ৰাজীৱ ভৱনৰ সন্মুখৰ দৃষ্টাংশ দেখুৱাইছোঁ প্ৰদ্যুৎ বৰদলৈ বেনাৰ প্ৰস্তাৱ লগাইছে জিলা এনেছৰে জিলা এনেছৰে বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ তেওঁলোকে কৈছিলে নগাঁৱত প্ৰদ্যুৎ বৰদলৈ পাৰ্থীটো দিব লাগে আৰু মই আজি দেখুৱাইছো ৰাজীৱ ভৱনত কিন্তু আজি নিশালৈকে মানুহ মই দেখুৱাইছো এয়া নগাঁও ৰাজীৱ ভৱনৰ দৃষ্টাংশ দেখুৱাইছো আজিৰ পৰা কেইদিনমান আগলৈকে আমি দিনৰ ভাগতো ৰাজী ভৱনত মানুহে দেখোঁ কিন্তু এতিয়া নিশাৰ ভাগত কিন্তু ৰাজীৱ মানুহ আছে আমি জানিব চেষ্টা মৃণাল আছে এ পি চি চিৰ সাধাৰণ সম্পাদক মৃণাল আছে ইতিমধ্যে প্ৰদ্যুৎ বৰদলৈ প্ৰদান কৰা হৈছে কংগ্ৰেছে প্ৰাৰ্থী তালে ঘোষণা কৰিছে সকলো জল্পনা কল্পনা অন্ত পৰিছে প্ৰদ্যুৎ বৰদলৈক নগাঁৱত গৌৰৱগুৰি যোৰহাটত মীনা বৰঠাকক গুৱাহাটীত সকলো প্ৰাৰ্থী ঘোষণা কৰিছে বাৰখন বাৰখন আসন প্ৰাৰ্থী ঘোষণা কৰিছে ইয়াৰ বিপৰীতে এখন আসন জাতীয় পৰিষদলৈ ৰাখিছে আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ নাম বৰদে ঘোষণা কৰা নাই কি ক'ব কি প্ৰতিক্ৰিয়া আপোনাৰ আচলতে চাওক নগাঁৱত প্ৰদ্যুৎবৰদলৈ ডাঙৰীয়া বিপুল ভোটত জয়ী হ'ব কিয় কাৰণে তেওঁ নগাঁৱৰ যি সচেতন মহল আছে সচেতন মহলৰ সকলো ব্যক্তিয়ে তেওঁক বিচাৰিছিল আৰু তেওঁ আজি দলে আমাৰ তেওঁক টিকেট প্ৰদান কৰিছে আৰু তেওঁ দেখিছে যে কিমান মাৰ্জিতভাৱে সকলো মানুহৰ কথা শুনিবলৈ চেষ্টা কৰে আৰু আগন্তুক দিনত দেখা গৈছে যে সকলো সকলোৱে ভোট দি পেলাই পুনৰবাৰ তেওঁ জয়যুক্ত কৰিব আৰু দেখা গৈছে যে যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়াক টিকেট দিছে আৰু যি আমাৰ আপাৰ আছাম বেল্ট আছে সেই বেল্টতো এটা মেছেজ গৈছে যে গৌৰৱ গগৈ ডাঙৰীয়াইও আজি হাইকামাণ্ডে দিছে গৌৰৱ গগৈ ডাঙৰীয়াই তাতো প্ৰস্তুত খেলিবলৈ দুইজন দক্ষ নেতাই দুই জেগাৰ পৰা খেলিছে আমি দুইটা চিটে আমি ইয়াৰ পৰা উদ্ধাৰ হ'ব আৰু আমাৰ কংগ্ৰেছ কৰ্মী এইকেইদিন আপুনি কৈছে যে বহুদিন ইয়াত অফিচত মানুহ দেখা নাছিলোঁ আচলতে আমাৰ টিকেটখন টিকেট ঘোষণা কৰা হোৱা নাছিল সেইবাবে মানুহখিনি ৰখি আছিলে উৎসাহটো বেছি হৈছে মই সেইটো দেখি পৰিলক্ষিত হৈছে আজি চাওক মানে আমাৰ হাই কামাণ্ডে যাক আমি হাইকামাণ্ডলৈ আমি ৰখি আছো হাইকামাণ্ডে ডিচিশ্যন লৈছে হাইকামাণ্ডৰ ডিচিশ্যনক সকলোৱে আদৰণি জনাইছে আৰু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই যোৱা পাঁচটা বছৰত নগাঁৱত চাওক গঠনমূলক কিছু কাম যি যি কাম কৰি গৈছে সেই কাম চিৰজগমীয়া হৈ ৰ'ব সেইকাৰণে আমি আশা কৰোঁ যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক সকলো ৰাইজে বিপুল ভোটত জয়যুক্ত কৰা মানিকদা মানিক দা কি ক'ব মই আপোনালোকৰ জৰিয়তে কংগ্ৰেছ হাই কামাণ্ড আৰু অসমৰ কংগ্ৰেছৰ আমাৰ ভূপেন বৰা ছাৰ দেৱবট শইকীয়া ছাৰ জিতেন্দ্ৰ সিং ছাৰক ধন্যবাদ দিব বিচাৰিছোঁ অসমত যিসকল প্ৰাৰ্থী দিছে বহুত যোগ্যযোগ্য মানুহক চালি জাৰি চাই যোগ্য প্ৰাৰ্থী প্ৰাৰ্থীসকল প্ৰদান কৰিছে গতিকে মই আপোনালোকৰ জৰিয়তে আৰু এটা কথা ক'লোঁ বিজেপি প্ৰাৰ্থীবিলাককো আপোনালোকে চাব আৰু আমাৰ কংগ্ৰেছৰ যোগ্য প্ৰাৰ্থীবিলাককো চাব গোটেই অসমতে আমাৰ যোগ্য প্ৰাৰ্থীবিলাক

আপোনালোকে কৈছে বিপুলবোৰত জয়লাভ কৰিব নগাঁৱত কংগ্ৰেছ যথেষ্ট শক্তিশালী আপোনালোকে কৈছে আৰু প্ৰদ্যুৎ বৰদলৈ যিহেতু দুহেজাৰ ঊনৈছ চনত তেওঁ আহি পেলাই বহুত দিনৰ পিছত আহি প্ৰথমবাৰ প্ৰতি জয়লাভ কৰিছে আৰু আশা আপোনালোকে আশাবাদী কিন্তু এটা প্ৰশ্ন হয় যিহেতু কংগ্ৰেছৰ এগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে প্ৰদ্যুৎ বৰদলৈ ইয়াৰ পৰা আঁতৰোৱাৰ চেষ্টা কৰিছিলে আপোনালোকে দলীয় কাৰণত ক'ব নোৱাৰিব কিন্তু এটা প্ৰশ্ন মাজত থাকি যাব যদি অনাগত সময়ত নিৰ্বাচনত সেইগৰাকী ব্যক্তিয়ে যিহেতু তেওঁক চিপৰাঙৰ মাষ্টাৰ বুলি কোৱা হয় গতিকে তেওঁ যদি চিপ্ৰাং মাৰিবলৈ চেষ্টা কৰে তেনেহ'লে আপোনালোকে চিপ্ৰাং মৰা কথাই নাহে কাৰণ কংগ্ৰেছ দলৰ আমাৰ এটা কথা আছে যে আমি মানে প্ৰাৰ্থীটো পোৱাৰ আগত প্ৰত্যেকে নিজৰ নিজৰ লভি হিচাপে প্ৰাৰ্থীত্ব বিচাৰে সেইটো ডাঙৰ কথা নহয় কিন্তু প্ৰাৰ্থীত্ব পোৱাৰ পিছত আমাৰ কোনো লভি নাথাকে আমি প্ৰত্যেকে মিলিজুলি কাম কৰিম আৰু তেখেতে যিজনক আপুনি টাৰ্গেট কৰি কথাখিনি ক'ব বিচাৰিছে তেখেতো আজি দুবুৰীবাৰ প্ৰতিদ্বন্দ্বিতা কৰি আছে গতিকে সঁচা কথা যিটো যে আমাৰ ইয়াত কোনো ধৰণৰ ইয়াত মানে বাদ বিসম্বাদ নাই প্ৰাঞ্জল প্ৰাঞ্জল আমি কোনো ব্যক্তিৰ নাম উল্লেখ নকৰো

নিশ্চয় চাওক তেনেকুৱা ক্ষোভ আমাৰ মাজত থাকিব নালাগে আনকি আমাৰ কেণ্ডিডেটসকলৰ মাজতো থাকিব নালাগে আজি গৌৰৱ গগৈয়ে এনেকুৱা এজন প্ৰাৰ্থী তেওঁ ইচ্ছা কৰিলে অসমৰ চৈধ্যটা চিটত তেওঁ ইচ্ছা কৰিলে যি য'ত বিচাৰে তেওঁ তাতে খেলিব পাৰিলে হয় কিন্তু তেওঁ এনেকুৱা এটা এনেকুৱা এটা বিবেচনা বিবেচনা কৰিছে যে নহয় আমি দলৰ কথা চিন্তা কৰিব লাগিব আৰু যিহেতু এই চিটটো আমাৰ নগাঁও লোকসভা ছিটটো ইতিমধ্যে প্ৰায় পঁয়ত্ৰিছ বছৰ মূৰত আমাৰ প্ৰদ্যুৎবৰদ্ৰ ডাঙৰীয়া আহি ইয়াত উদ্ধাৰ কৰিছে আৰু গৌৰৱ গগৈ সেইটো এটা ভাল চিন্তা কৰি তেওঁ নিজেই যোৰহাটত তেওঁ প্ৰাৰ্থিত্ব লৈছে আৰু আমি এতিয়া গৌৰৱ গগৈ এনে এজন ব্যক্তি তেওঁৰ মুখৰ ফালে চাই তেওঁ এনেকুৱা টেলেণ্ট এটা ব্যক্তি অসমৰ ভৱিষ্যতৰ তেওঁ মুখ্যমন্ত্ৰী যে হ'ব এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট থিয় ভূপেন বৰাই পূৰ্বে কৈছিল যে গৌৰৱ গগৈ য'তেই হিচাপতে নিৰ্বাচন খেলিব পাৰে গতিকে গৌৰৱ গগৈয়ে যোৰহাটত খেলাক লৈ তেওঁলোক আনন্দিত নগাঁৱত পদূলপদলৈ তেওঁলোক দিয়াত তেওঁলোক সন্তুষ্ট কিন্তু চিন্তা হয় প্ৰাঞ্জল মই পুনৰ এটা কথা কৈছো নগাঁৱৰ চিপৰাং মাষ্টাৰৰ কথা কৈছো সেইগৰাকীয়ে যিহেতু তেওঁৰ কাৰ্য সিদ্ধি নহ'লে দলটোক বাৰে বাৰে বিপদত পেলায় গতিকে তেওঁৰ বিষয়ে কিমান দূৰ চিন্তা কৰে বা অনাগত সময়ত তেওঁৰ যিসমূহ কুকীৰ্তি আছে তেওঁৰ যিসমূহ ষড়যন্ত্ৰ আছে কেনেকৈ সেয়া মই দেখুৱাইছে মিঠাই লৈ আহিছে বৰ্তমান মই দেখুৱাইছো এয়া মিঠাই লৈ আহিছে

এজনে আনজনক মিঠাই খুৱাই মনৰ আনন্দ প্ৰকাশ কৰিছে ধন্যবাদ তিলোৎপাল এইখিনি তথ্যৰ বাবে লগতে পোনপটীয়া সম্প্ৰচাৰৰ বাবে পৰৱৰ্তী সময়ত আমি আকৌ যোগাযোগ স্থাপন কৰিম কিন্তু সেইগৰাকী নিৰ্দিষ্ট ব্যক্তিৰ কথা গৌৰৱ গগৈয়ে কৈ থৈ দিছে যে শ্ৰেষ্ঠ সেনাপতি হেনো তেওঁ কংগ্ৰেছ দলৰ এতিয়া গৌৰৱ গগৈ নগাঁৱত টিকট নাপালে যোৰহাটৰ পৰা তেওঁ খেলিব আৰু ইয়াত অসন্তুষ্টি কাৰো নাই বুলি কৈছে স্বাভাৱিকতে লক্ষণীয় হ'ব আগত দিনত খেলখন কেনে হয় আৰু বহু গুণাগোঠাৰ পাছত অৱশেষত মীৰা বৰঠাকুৰেই গুৱাহাটীত টিকট লাভ কৰিবলৈ সক্ষম হ'ল আৰু প্ৰথম প্ৰতিক্ৰিয়া মীৰা বৰঠাকুৰৰ আমি জনাবলৈ চেষ্টা কৰিম লাইভত আছে আমাৰ সাংবাদিক অসীম দত্ত গুৱাহাটী লোকসভা সমষ্টিত মীৰা বৰঠাকুৰৰ নাম চৰ্চাত আছিল যে লোকসভা সমষ্টিত এইবাৰ গুৱাহাটী সমষ্টিৰ পৰা মীৰা বৰঠাকুৰে টিকট লাভ কৰিব বা টিকট প্ৰত্যাশী হব তেনে কিন্তু মীৰা শীৰ্ষ নেতৃত্বই টিকট প্ৰদান কৰাৰ কথা ইতিমধ্যে তেওঁলোকে ঘোষণা কৰিছে আৰু এই মুহূৰ্তত মোৰ সৈতে যিহেতু আহ মীৰা বৰঠাকুৰ আছে মই তেখেতৰ ওচৰলৈ পোনে পুনে আহিছো বাইদেউ প্ৰথমে আপোনাক আহ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো যিহেতু আপুনি টিকট লাভ কৰিছে জল্পনা কল্পনা চলি আছিল মই প্ৰথমে আমাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু অসমৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়া চি এল পি দেৱব্ৰত শইকীয়া ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া অসমৰ বাকী নেতৃত্ব সকলো লোকে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোৰ সভানেত্ৰী আলকালাম্বা ডাঙৰীয়ানীক মই একদম পূৰা নমস্কাৰ জনাইছো যথেষ্ট সক্ৰিয়তাৰে তেখেতে মোক কৈছিলে যে তুমি ভালকৈ কাম কৰা মই ভূপেন দাৰ লগত কথা পাতি সকলোৰে লগত কথা পাতি আজি মোক এই পৰ্যায়লৈ আনিলে গতিকে মই চিৰ কৃতজ্ঞ দলৰ পতাকাখন যাতে মই উচ্চ কৰি ৰাখিব পাৰোঁ দলৰ যাতে মান সন্মান অটুট ৰাখি পেলাই যাতে দলক প্ৰতিনিধিত্ব কৰি পেলাই মই গুৱাহাটী সমষ্টিক প্ৰতিনিধিত্ব কৰিব পাৰোঁ তাৰ কাৰণে মই মা কামাখ্যাৰ ওচৰত মই কামনা কৰিছোঁ যে মোক এটা এনেকুৱা মন দিয়ক যাতে কোনোদিন মই আপোচ কৰিবলগীয়া নহয় মীৰাবৰ ঠাকুৰ বুলি ক'লে সকলোৰে মাজত এখন চিনাকি মোক মীৰা বৰঠাকুৰ বুলি ক'লে নাৰী সমাজৰ বাবে এক প্ৰকাৰ শক্তি বুলি ক'ব লাগিব আৰু সেইগৰাকী মীৰাবৰ ঠাকুৰে এইবাৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন বিভিন্ন সময়ত কোৱা পৰিলক্ষিত হৈছিল যে কংগ্ৰেছৰ বাবে তেওঁ ভয় নাখায় বা কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ বাবে তেওঁ ভয় কৰা নাই তেনেধৰণৰ বহু মন্তব্য কৰিছিল এই ক্ষেত্ৰত কি ক'ব বিচাৰিম ন তেওঁ ঠিকে কৈছে কংগ্ৰেছৰ কাৰণে তেওঁ ভয় খাব নালাগে কাৰণ কংগ্ৰেছে তেওঁলৈ ই ডি নপঠায় শাৰদা কেলেংকাৰী লু বাৰ্জাৰত থকাৰ পিছতো এতিয়া তেওঁৰ ৰেড কাৰ্পেটৰ তলত থকা কথাবিলাকত তেওঁহে ৱাশ্বিং মেচিনত যাবলগীয়া হ'ল গতিকে তেওঁতো আমাৰ কংগ্ৰেছে কবিতা লিখিলে পুলিচ নপঠায় আমাৰ কংগ্ৰেছত আপুনি বাক স্বাধীনতা খৰ্ব নহয় তেওঁলোকৰ কথা হৈছে নৰেন্দ্ৰ মোদীয়ে মন কী বাত কয় অমিত শ্বাহে কথাটো ৰেডিঅ' বজাবলৈ কয় তেওঁ ইয়াত ৰেডিঅ'বিলাক দিয়া মানুহে শুনে এতিয়া মোৰ এটা কথা গুৱাহাটীবাসী ৰাইজলৈ মোৰ বিনমভাৱে এটা অনুৰোধ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কংগ্ৰেছলৈ ভয় কৰিব নালাগে নকৰো বুলি কৈছে সেইটো তেওঁৰ অহংকাৰ কাৰণ কংগ্ৰেছৰ পৰাই ত্ৰিশ বছৰ খাই বৈ শকতাৱধ হৈ পেলাই তেওঁ আজি বিজেপিত গৈছে কিন্তু এই অহংকাৰ কৰিব নালাগে মই প্ৰতিদ্বন্দ্বীক কেতিয়াও দুৰ্বল বুলি নাভাবোঁ প্ৰতিদ্বন্দ্বী প্ৰতিদ্বন্দ্বে মই তেখেতলৈও শুভেচ্ছা জ্ঞাপন কৰিছো যে আমি সমূহসমূহৰ পৰা যুঁজিম তেওঁ বিজেপিক লৈ যুঁজিব আমি ইছ্যু আৰু সমস্যাক লৈ ৰাইজৰ সমস্যাক লৈ যুঁজিম তেওঁক বিজেপিয়ে সাধন দি পেলাই জিকাব আমাক ৰাইজে ৰাইজৰ সমস্যাখিনি সজোৰে সদনত উত্থাপন কৰিবৰ কাৰণে জয়ী কৰাবৰ কাৰণে থাকিব ৰাইজক নেতৃত্ব দিব লাগিব তেওঁলোকৰ কথাবিলাক হৈছে যে আজি নৰেন্দ্ৰ মোদীয়ে ওচৰত আপুনি দেখিছে জীপ চাফাৰীত গৈছে অকলে গৈছে বাগানত ফটো উঠিছে অকলে গৈছে ঢলা শদিয়াত গৈছে অকলে উঠিছে তেওঁ অকলে সিদ্ধান্ত লয় কাৰণে ইমান সিদ্ধান্তবিলাক ভুল হৈছে কংগ্ৰেছত কালেক্টিভ ৰেচপঞ্চিবিলিটিজ সকলোৱে বেয়া হ'লেও কালেক্টিভ ৰেছপন্সিবিলিটি লয় ভাল হ'লেও লয় ইয়াত এজন মানুহে লয় গতিকে মোৰ বিশ্বাস যে কংগ্ৰেছত ইণ্টাৰ্নেল ডেমক্ৰেছি আছে ইয়াত কথা ক'ব পাৰে আৰু ইয়াৰ পৰা যিগৰাকী প্ৰতিনিধি উঠাইছে তেওঁলোকে তেওঁলোকেতো কথা ক'ব নোৱাৰে মই কথা কৈছিলো কাৰণেতো বিজেপিৰ পৰা ওলাই আহিলো তাত ইণ্টাৰ্নেল ডেমক্ৰেছি নাই মই সেইকাৰণে কংগ্ৰেছত ভাল পাইছো ইয়াত কথা ক'ব পাৰি আজি ভূপেন বৰা ডাঙৰীয়াৰ আগত মই কিবা এটা মোৰ ওজ আপত্তি থাকিলে ক'ব পাৰো কৈ অহাৰ পিছত ভূপেন বৰা ডাঙৰীয়াই ফোন কৰে যে আপুনি যিটো কথা কৈছিলে ভাল কথাই কৈছিলে গতিকে ইণ্টাৰ্নেল ডেমক্ৰেচি যোনে কথা পাপেত মই নহয় গতিকে মোৰ বিশ্বাস আছে ভূপেন বৰা ডাঙৰীয়া ভালকৈ বা কেন্দ্ৰীয় নেতৃত্ব ভালকে জানে যে আমি প্ৰতিনিধিত্ব কৰি নেতৃত্ব দিব পাৰিম সমষ্টি এটাক গতিকে তেওঁলোকৰ যিবিলাক প্ৰাৰ্থী আছে আপুনি আজিৰ তাৰিখত কওকচোন কামাখ্যা প্ৰসাদ তাচাই স্পেয়াৰ টায়াৰৰ নিচিনা ৱ'ত এডজাষ্ট কৰিছে ত'ত এডজাষ্ট কৰিছে সৰ্বানন্দ সোণোৱাল কিমানটা সমষ্টিত এডজাষ্ট কৰিছে স্পেয়াৰ টায়াৰৰ নিচিনা কাৰণ তেওঁলোকৰ নিজস্ব কোনো ভইচ নাই মই সেইকাৰণে কৈছোঁ সদনলৈ এনেকুৱা মানুহ যাব লাগে যি যিটো সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি জয়ী হৈ যায় তাৰ সমস্যাবিলাক সজোৰে মই যদি কাইলৈ আমাৰ কংগ্ৰেছৰ চৰকাৰ হয় তেতিয়াও মই কংগ্ৰেছৰ চৰকাৰ হলে কম যে মই এইকেইটা প্ৰতিশ্ৰুতি দি পেলাই জিকি আহিছো প্ৰতিশ্ৰুতি সমাধান কৰিব লাগিব কাৰণ মই ৰাইজক কৈ গৈছো ৰাইজক মই ফাঁকি দিব নোৱাৰো এইটো কথা মই মোৰ চৰকাৰ হলেও কম সেইটো বলিষ্ঠ পদক্ষেপ মই ল'ব পৰা মোৰ সাহস আছে গতিকে মই এটা কথা কৈছোঁ যে ৰাইজক কৈছোঁ আপোনালোকে সংসদলৈ এনেকুৱা মানুহক পঠাওক যি আপোনাৰ সমস্যাক তাক উত্থাপন কৰিব পাৰে যি এম পি এল এড ফাণ্ডৰ পইচাৰে কমিউনিটি হল হল বনোৱাটোৱে এম পিৰ দায়িত্ব বুলি ভাবে তেনেকুৱা এম পি একচুৱেলি দিল্লীলৈ যাব নালাগে এয়া আছিল মীৰা বৰঠাকুৰৰ প্ৰথম প্ৰতিক্ৰিয়া গুৱাহাটীত টিকট লাভ কৰাৰ পাছত আনফালে দৰং ওদালগুৰি লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতেই প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাধৱ ৰাজবংশীয়ে আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত আছে কংগ্ৰেছে অসমৰ বাৰটাকৈ লোকসভা সমষ্টিত প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ এইবাৰ প্ৰাৰ্থী প্ৰাক্তন সাংসদ দৰং জিলা কংগ্ৰেছৰ সভাপতি মাধৱ ৰাজবংশী ডাঙৰীয়াই প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে এতিয়া প্ৰাৰ্থিত্ব লাভ কৰাৰ লগে লগে তেওঁৰ বাসগৃহত তেওঁৰ যি কৰ্মীসকল আহি উপস্থিত হৈছে আমি কথাবলৈ চেষ্টা কৰিম দেখিছোঁ যে প্ৰাৰ্থিত্ব আপোনালোকে দিছে পাইছে আপুনি প্ৰাৰ্থিত্ব আৰু ৰাজ্যত ইতিমধ্যে কংগ্ৰেছে প্ৰাৰ্থিত্ব তাত প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে কি ধৰণে সাজু হ'ব এতিয়া এই মুহূৰ্তত অলপ আগতে প্ৰাৰ্থিত্ব ঘোষণা কৰিছে মোৰ অতি আনন্দৰ বিষয় যে এই মুহূৰ্তত মোৰ লগত সেই সময়তে কামৰূপ জিলাৰ জিলা কংগ্ৰেছৰ সভাপতি মাননীয় কংকন দাস আৰু ওদালগুৰি জিলা কংগ্ৰেছৰ সভাপতি ধনেশ্বৰ বাৰু বড়ো ডাঙৰীয়া তেওঁৰ সাধাৰণ সম্পাদকৰ সৈতে আহি উপস্থিত হৈছে আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক কণ্ডব্য কলিতাও আহি এই মুহূৰ্ততে আহি উপস্থিত হ'ল আমাৰ জিলাৰ উপ সভাপতি আছে অন্যান্য সদস্যসকল আছে যুৱক কংগ্ৰেছৰ বিষয়ববীয়াসকলো আহি পাইছে মোৰ এই মুহূৰ্তত মই অতি আনন্দিত আৰু প্ৰথমতে মই আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ মাননীয় সভাপতি শ্ৰী ভূপেন কুমাৰ বৰাদাৱক মোৰ পিনে মোৰ পিনৰ পৰা সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটীৰো সমুদায় সভাপতি মহোদয়কে প্ৰমুখ্য কৰি সকলোকে মই মোৰ পিনৰ পৰা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ দেখিছে যিহেতু দৰং কোদালগুৰি লোকসভা সমষ্টি তেওঁ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আপুনি কংগ্ৰেছৰ প্ৰাৰ্থী কি দেখিছে দিলীপ শইকীয়াৰ বিষয়ে মই কি ক'ম এতিয়া তেওঁ পাঁচ বছৰ এম পি হ'ল আৰু পাঁচ বছৰৰ ভিতৰত তেওঁ কি কি কৰিছে ৰাইজে দেখিছে গতিকে মই এতিয়া এই মুহূৰ্তত আনন্দৰ মুহূৰ্তত মই কোনো প্ৰাৰ্থীৰ কথা একো নকওঁ কিন্তু মই নিৰ্বাচন খেলিবলৈ সকলো ধৰণে প্ৰস্তুতি আৰম্ভ কৰিছে আপুনি ৰাইজৰ মাজলৈকে যাব যিহেতু দিলীপ শইকীয়া সাংসদ আছিলে দিলীপ শইকীয়াক মই সুধিব লাগিব ৰাজহুৱাভাৱে তেওঁ কি কি কৰিলে ৰাইজে দেখা পাইছে কি কৰিছে যোৱা বিছ বছৰ মই ক্ষমতাত নাই যোৱা বিছ বছৰ ইয়াত বিজেপিৰ এম পি আছে বিছ বছৰে এম পি বিজেপিয়ে শাসন কৰিছে সকলোৱে দেখিছে এই বিছ বছৰত কি হ'ল কি নহ'ল গতিকে সেইবোৰৰ সেইবোৰ ইছ্যু লৈয়ে মই যুদ্ধ আৰম্ভ কৰিম কাহটো বলবৎ হ'ল কাহ বলবৎ কৰিবৰ কাৰণে সকলোৱে চেষ্টা কৰিছে অসমীয়া ৰাইজেও চেষ্টা কৰিছে পাঁচজন ল'ৰা মাৰি পেলালে তাৰপিছত বিজেপি গোটেইবিলাকে ভোট দি পেলালে গতিকে কাৰ ওপৰত এনেকৈ কথা কোৱাটো মুস্কিল হ'ব বিতৰ্কৰ কথা আছে কাৰ ওপৰত আমাৰ যিবিলাক হেৰি সংস্থা আছে তেওঁলোকৰ লগতো কথা পাতিব লাগিব তাৰ ওপৰতহে কাৰ ওপৰত কথা ক'ব পৰা যাব আমি কাৰ ঘূৰ বিৰোধী যোৱাকালি মই অৱস্থান ধৰ্মঘট কৰিছোঁ জিলা কংগ্ৰেছত আজি কাৰ এখন মই হেৰি দাহ কৰিছোঁ কৰ্মীসকলৰ সৈতে আমি সম্পূৰ্ণ বিৰোধী কাহাৰ কাৰ আমি সম্পূৰ্ণ বিৰোধী এই আইনখনেদি তেওঁলোকে অসমখনৰ ভৱিষ্যত ধূলিচাত কৰিবৰ কাৰণে চেষ্টা কৰিছে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে গতিকে এইটো যিমান দিনলৈ থাকিব সিমান দিনলৈকে আমি বিৰোধিতা কৰি যাম জনবিধ্যক সাল সলনি হৈছে যিহেতু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ লগতে মঙ্গলদৈ লোকসভা সমষ্টি ইয়ে কি ধৰণে আপোনাক সহায় কৰিব চাৰি আগত মঙ্গলদৈ থাকোঁতে আছিল দহটা বিধানসভা সমষ্টি এতিয়া এঘাৰটা হৈছে এই দহটা বিধানসভা সমষ্টিৰ ভোটাৰখিনি একে আছে ইটো সমষ্টিৰ পৰা সিটো সমষ্টিলৈ মাত্ৰ পঞ্চায়তবিলাক নিছে সেইখিনি মানুহেই আছে নতুনকৈ তামুলপুৰ সমষ্টিটো সোমাইছে তামোলপুৰ সমষ্টিত মই সাতদিন গ'লোঁ এতিয়ালৈকে সাতদিন গৈ তেওঁলোকৰ যিটো দেখিছোঁ মানুহবিলাক সহজ সৰল সহজ সৰল মানুহ আৰু তেওঁলোক আমাৰ লগত থাকিব কোনোবা কংগ্ৰেছ হিচাপে থাকিব কোনোবা মাধৱ ৰাজবংশী হিচাপে থাকিব সম্পূৰ্ণ তামোলপুৰ সমষ্টিৰ সহযোগ মই আজিৰ তাৰিখলৈকে পাইছোঁ সেয়া আছিল মঙলদৈৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আনফালে শিলচুৰৰ খবৰ য'ত কংগ্ৰেছ প্ৰাৰ্থী সূৰ্যকান্ত চৰকাৰ আছে তৃণমূল পৰ্যায়ৰ কৰ্মী হিচাপে দীৰ্ঘদিনে দলৰ সেৱা কৰি আহিছে সূৰ্যকান্ত চৰকাৰে প্ৰাক্তন কংগ্ৰেছ নেত্ৰী তথা বৰ্তমানৰ তৃণমূল কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱৰ ঘনিষ্ঠ আছিল সূৰ্যকান্ত চৰকাৰ সুস্মিতা দেৱে কংগ্ৰেছ ত্যাগ কৰোঁতে সূৰ্যকান্ত চৰকাৰেও দল এৰি যোগ দিছিল তৃণমূল কংগ্ৰেছত অৱশ্যে কিছুদিন পাছতেই তৃণমূল কংগ্ৰেছেদি পুনৰ কংগ্ৰেছলৈ উভতি আহিছিল এইগৰাকী সূৰ্যকান্ত চৰকাৰ এইবাৰ কংগ্ৰেছৰ টিকট পাই উৎফুল্লিত সেইজন সূৰ্যকান্ত চৰকাৰ আমাৰ সাংবাদিক অনিৰুদ্ধ আছে ফাইনেলি কংগ্ৰেছৰ তালিকা ওলাইছে আৰু কংগ্ৰেছৰ তালিকাৰ মাজত শিলচৰ লোকসভা চিটৰ কাৰণে সূৰ্যকান্ত চৰকাৰৰ নামটো ওলাইছে আমাৰ লগত সূৰ্যকান্ত চৰকাৰ ডাঙৰীয়া নিজেই আছে আমি সুধি লওঁ ফাৰ্ষ্ট কংগ্ৰেচুলেশ্যনছ আপুনি কংগ্ৰেছৰ কাৰণে ইলেকশ্যনটো খেলিব এতিয়া আপোনাৰ ফাৰ্ষ্ট ৰিয়েকশ্যনটো কি আপুনি ভাবিছিলে নেকি আপুনি টিকেটটো পাব ফার্স্ট রিয়েকশন মানে এটাই যে একজন মানুষ পরিশ্রম করলে পরিশ্রমের ফল পাওয়া যায় আজকে গত বিশ পঁচিশ বছর ধরে সংগঠনের তৃণমূল স্তর থেকে কাজ করে আজকে যেভাবে আমার সর্বভারতীয় কংগ্রেস কমিটি আমাকে সম্মান করেছে আমি অন্তরের অন্তঃস্থল থেকে গভীরভাবে ওনাদেরকে শ্রদ্ধা জানাই এবং এটা স্বীকার করি পরিশ্রম করলে পরিশ্রমের ফল পাওয়া যায় দাদা নেক্সট ইলেকশ্যন বিজেপি বহুত আগতেই ডিক্লেয়াৰ কৰিছে পৰিমল শুক্লবদে ডাঙৰীয়া কেবিনেট মন্ত্ৰী পাঁচ টাইম বিধায়ক আছিলে তাৰ লগতে আপোনাৰ এই মেইন যিটো হৈছে এই চিচা চিটত বিজেপি আৰু কংগ্ৰেছ ডাইৰেক্ট ফাইট কিভাৱে আপুনি কেনেকুৱাত ফেচ কৰিব আমি গত পঁচিশ ত্রিশ বছরে শুধু কংগ্রেস না বিভিন্ন অন্যান্য সামাজিক সংগঠনে কাজ করেছি আজকের দিনে ফাইট আপনারা যে বলছেন কংগ্রেস বিজেপি আমি মনে করি আমি কংগ্রেসের প্রার্থী হতে পারি কিন্তু আমার ভোটার সমস্ত শিলচরে এমনকি যারা অন্য দল করে তাদের মধ্যেও আমার সমর্থন আছে তাদেরও আশীর্বাদ আমার সাথে আছে আমি মনে করি আমার গত পঁচিশ ত্রিশ বছরের এই কাজের ফলে আজকের দিনে আমি তাদের কাছে যখন চাইতে যাব ভি ভোট ভিক্ষা করতে যাব। আমি আশা করি সবার আশীর্বাদ পেয়ে এখানে আমি বিজেপি কংগ্রেস বলবো না সবার সমর্থনে আগামী দিনে শিলচার লোকসভা আসনের প্রত্যেকজন মানুষের সমর্থন এবং আশীর্বাদে আমি বিজয়ী হয়ে আসবো সুস্মিতা দেবের কিছু রাজেশ্যাম বিশ্বাসও টি এম টিএমসি ক্যান্ডিডেটও দিব আপনি ভাবেন কি এনেকা টিএমসি আরও বেলে যদি পার্টি হয় একটু একটা এফেক্ট করব কংগ্রেস পার্টির আমি একটা জিনিস মনে করি তৃণমূল কংগ্রেস এই শিলচর লোকসভা আসনে অপ্রাসঙ্গিক এই জন্য অপ্রাসঙ্গিক কারণ একটা লোকসভা আসনে নির্বাচন করতে গেলে যেরকম সাংগঠনিক পরিকাঠামো দরকার সেই পরিকাঠামো তৃণমূল কংগ্রেসের নেই সুতরাং এই একটা পুয়ার ইয়ে নিয়ে ইনফ্রাস্ট্রাকচার বা সাংগঠনিক বিস্তার নিয়ে একটা ইলেকশন খেলা যায় না এই জন্য আমি মনে করি তৃণমূল কোনো ফ্যাক্টর হবে না লাস্ট প্রশ্ন দাদা এনেকা কিভাবে আপনার ইলেকশন আইছে এটু সিচার সিট এসসি সিট করা হয়েছে সে এসসি সি সিটর কারণে কিছু আপনি ভাবিছে নেকি কিবা এসসি সিট মানে কি দেখুন সাংবিধানিক একটা নিয়ম আছে প্রতি 25 বছর পরেই তফসিলিদের জন্য সংরক্ষণ করা হয় আর এটা আমাদের সৌভাগ্য যে এবারের বছর শিলচারটা আমাদের তফসিলিদের জন্য সংরক্ষিত হয়েছে কিন্তু যদিও তো সংরক্ষিত হয়েছে কিন্তু আমি তো যদি আজকে কংগ্রেস আমাকে নমিনে নমিনেট করেছে আজকের দিনে আমি যদি আপনাদের সবার আশীর্বাদে নির্বাচিত হই আমি তো সবার প্রতিনিধি সবার জন্য আমার কাজ করতে হবে এখানে কাজ করতে গিয়ে এখানে তফসিলি নন কোনো প্রশ্নই আসবে না আমি আপনাদের মাধ্যমে সবার আশীর্বাদ চাইব। এবং আশীর্বাদের মাধ্যমে যাতে সকল শ্রেণীর মানুষের কাজে লাগতে পারি আমার জীবনটা সার্থক হবে ধন্যবাদ দাদা তো আপোনালোকে শুনিছে দাদাৰ এটাই কথা চবৰ আশীৰ্বাদ লাগিব ইলেকশ্যনটো জিকিবৰ কাৰণে মানুহৰ কাৰণে কাম কৰিবৰ কাৰণে আনফালে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ প্ৰথম প্ৰতিক্ৰিয়া আহিছে তেওঁ কৈছে ৰঞ্জিত দত্তক মই শক্তিশালী বুলি নাভাবোঁ মোৰ বাবে শক্তিশালী হৈছে ৰাইজ চাৰিবাৰকৈ বিধানসভাৰ টিকট বিচাৰি বিমুখ হৈছিলোঁ তথাপিও বিচলিত নহৈ দলৰ বাবে কাম কৰি আছিলোঁ বিছ বছৰৰ পৰা ৰাইজে মোক ভোট দিবলৈ অপেক্ষা কৰি আছে শোণিতপুৰৰ পৰা কংগ্ৰেছৰ টিকট লাভ কৰি এই মন্তব্য এই প্ৰথম প্ৰতিক্ৰিয়া প্ৰেমলাল গঞ্জুৰ আমাৰ সাংবাদিক তুষাৰৰ সন্মুখত আৰু কি কি ক'লে শুনাব বিচাৰিছোঁ তিৰান্নব্বৈ চনৰ পৰা কংগ্ৰেছৰ লগত জড়িত প্ৰেমলাল গঞ্জু আৰু চাৰিবাৰকৈ ইতিমধ্যে তেওঁ বিধানসভাৰ টিকেট বিচাৰি বিমুখ হৈছিলে কিন্তু ইয়াৰ পিছতো কিন্তু কংগ্ৰেছ দল ত্যাগ কৰা নাছিলে প্ৰেমলাল গঞ্জুৱে তেওঁ আহ আচলতে অটল হৈ আছিলে আৰু এইবাৰ দেখিবলৈ পোৱা গল যে কংগ্ৰেছে শোণিতপুৰত প্ৰেমলাল গঞ্জুক সাংসদৰ টিকেট ইতিমধ্যে প্ৰদান কৰিছে ঘোষণা হৈছে আৰু এই মুহূৰ্তত প্ৰেমলাল গঞ্জু আমাৰ লগত উপস্থিত আছে মই পোনে পোনে আপোনাৰ কাষলৈ আহিছো তিৰান্নব্বৈ চনৰ পৰা আপুনি কংগ্ৰেছৰ লগত জড়িত চাৰিবাৰকৈ টিকেট বিচাৰিছে বিলু ঘূচে তথাপিও কিন্তু মন ভাগি যোৱা নাই আপুনি কংগ্ৰেছতে আছে বহু নেতা বল কংগ্ৰেছৰ পৰা কিন্তু আপুনি আছে আহ তাৰপিছত এইবাৰ কিন্তু অৱশেষত আপোনাক টিকেট কংগ্ৰেছে সাংসদৰ প্ৰদান কৰিলে মই বিহালী কমিটিত মোক মানে তেজপুৰ নতুন আমাৰ শোণিতপুৰ লোকসভা সংসদত মোক খেলিবৰ কাৰণে টিকেট প্ৰদান কৰিছে গতিকে মই দলক দলৰ কৰ্তৃপক্ষক আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সন্মানীয় সভাপতি মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আমাৰ নেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানী নেতা ৰাহুল গান্ধী ডাঙৰীয়া প্ৰিয়ংকা গান্ধী ডাঙৰীয়াক ধৰি বেণুগোপাল ডাঙৰীয়াকে ধৰি আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সন্মানীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়া বিৰোধী দলৰ প্ৰতি দেওবৰ শইকীয়া ডাঙৰীয়া আমাৰ যুৱ নেতা কলিয়াবৰ সমষ্টিৰ আমাৰ সাংসদ গৌৰগ ডাঙৰীয়াক মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি তেওঁলোকে মোক আজি টিকেট প্ৰদান কৰিছে দলে মোক সন্মান দিছে আৰু মই অসম চৰকাৰী আছিলে বিহালী কেইবাবাৰ বিধায়ক কেনেকুৱা দৃষ্টিৰে চাইছে নহয় তেখেত এতিয়া মানে হয় মন্ত্ৰী তেখেত বিধায়ক হয় মন্ত্ৰী জ্যেষ্ঠ হয় আৰু কথা শক্তিশালীটো মই তেখেতক নাভাবো শক্তিশালী মই ভাবো যে যিখিনি ৰাইজ ভোটাৰ ৰাইজ ভোটাৰ ৰাইজকালী ভাব আৰু ৰাইজেও জনাৰ্ধন ৰাইজে ভঙা পতা কৰিব পাৰে সন্মানীয় ভোটাৰ ৰাইজে মই শক্তিশালী প্ৰতিদ্বন্দ্বিতা কাৰ লগত হব বিজেপিৰ লগত হব নে আকৌ ইতিমধ্যে বিজেপিৰ লগত হব বিজেপিৰ লগত হব কিমান ভোট লাভ কৰিব নিশ্চয় এইটো মই জিকিও মোৰ মানে আত্মবিশ্বাস আছে মই জিকি যাম আৰু দেখিবলৈ পোৱা গৈছে যে আপুনি বহুবাৰ উল্লেখ কৰিছে ৰাইজে আপোনাক ভোট দিবলৈ ৰখি আছে কিন্তু আপুনি টিকেট নোপোৱাৰ কাৰণে ৰাইজে আপোনাক ভোট দিয়া নাই একদম এশ এশ পাৰ্চেণ্ট শতাংশ যে ৰাইজে আজি বিশ বছৰৰ পৰা বিশ বছৰৰ পৰা মোক ভোট দিবৰ কাৰণে ৰখি আছে মোৰ টিকেট লাষ্ট কৰি নহয় আপোনালোকে জানে প্ৰত্যেকখনৰ লাষ্ট কৰি টিকেটটো নোহোৱাই যে সৌভাগ্য নহ'ল এইবাৰ মোক মোক সৌভাগ্য হৈছে গতিকে ৰাইজে মোক ভোট দিব ছুপাৰ প্ৰাইমত খবৰ জনাই থাকিম কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ